ব্লাড ৰিলেশ্যনৰ ওপৰত কোৱেশ্চন আহাটো বৰ স্বাভাৱিক এটা ঘটনা। আপুনি চেন্ট্ৰেল ষ্টেট য'ত যিকোনো এক্সামত পঢ়ক ব্লাড ৰিলেশ্যনৰ ওপৰত কোৱেশ্চন থাকিব আৰু এইটোক সলভ কৰিব নোৱাৰিলে না বৰ লাজ লাগে, কিয়নো নিজৰ সম্বন্ধীয় মানুহবিলাকৰ কথা যদি ক'ব নোৱাৰো এইটো লাজৰ বিষয় আৰু ইয়াৰ এড অন মাৰ্কটো যায়। আজিৰ পৰা আৰু নহ'ব, এনেকুৱা পেটাৰ্ণত আমি ব্লাড ৰিলেশ্যনক শিকিম, ইমান ফাউণ্ডেশ্যনৰ পৰা আপুনি ব্লাড ৰিলেশ্যনৰ কোৱেশ্চন আপুনি চাই কিনে এনসাৰ কৰিব পৰা। এতিয়া আৰম্ভণি দিছো, আৰম্ভণিতে আগত আমি সম্পৰ্কবোৰৰ নামবোৰ অলপ ডিছকাশ্যন কৰিলো। আমি এটা এটাকে ফাউণ্ডেশ্যনৰ ইটাবোৰ বহাই যাম। কেনেকৈ চাম? টাইপছ অফ ৰিলেশ্যন যিটো আমাৰ মনত ৰাখিবলগীয়া আছে। এফ ফাদাৰ যিটো লিখিছো এইটো মানে ফাদাৰৰ ফাদাৰ। কি হ'ব? গ্ৰেণ্ড ফাদাৰ বুলি ক'ম। ফাদাৰৰ মাদাৰ গ্ৰেণ্ড মাদাৰ বুলি ক'ম। ফাদাৰৰ ব্ৰাদাৰ আংকল বুলি ক'ম। ফাদাৰৰ চিষ্টাৰ আণ্ট বুলি ক'ম। চিলড্ৰেন যি হ'ব আংকল আৰু আণ্টি, যিসকলে নেকি ঘৰত আহি ডিষ্টাৰ্ব কৰে তেওঁলোকক আমি কাজিন বুলি ক'ম। ৱাইফ অফ আংকল ইজ আণ্ট বুলি ক'ম। হাজবেণ্ড অফ আণ্টি ইজ আংকল। একেখিনি পেটাৰ্ণত মাদাৰ অফ ফাদাৰ মেটাৰ্নেল গ্ৰেণ্ডফাদাৰ, মাদাৰ অফ মাদাৰ মেটাৰ্নেল গ্ৰেণ্ডফাদাৰ, মাদাৰ অফ ব্ৰাদাৰ মেটাৰ্নেল আংকল। একেৰাহে মাদাৰ অফ চিষ্টাৰক আণ্ট বুলি ক'ম, চিলড্ৰেনবোৰক কাজিন বুলি ক'ম। ৱাইফ অফ মেটাৰ্নেল আংকল ইজ আণ্ট এণ্ড হাজবেণ্ড অফ মেটাৰ্নেল আণ্ট ইজ আংকল। বাছ বৰ চিম্পল এটা কনচেপ্ট। যিমানবোৰ মাদাৰ ফাদাৰ ব্ৰাদাৰ আৰু চিষ্টাৰৰ বাহিৰে যিমানবোৰ সম্পৰ্ক থাকিব আংকল আণ্টি আৰু কাজিনত সোমাই দিম। গতিকে এইবোৰ হ'ল ৰিলেশ্যন যিটো আমাৰ জানিবলৈ আছে। এতিয়া চাব আৰু এটা বস্তু আপোনালোকৰ ফাউণ্ডেশ্যনত হেল্প কৰিব, এইটো আমি ইয়াতে ডিছকাশ্যন কৰিবলৈ ওলাইছো। এতিয়া চাব আৰু এটা বিষয় যিটো জানিবলৈ আছে, এইটো হ'ল জেনেৰেশ্যনছ। আমি জেনেৰেশ্যনছবোৰো জানিবলগীয়া হ'ব যদি আমি কুৱেশ্যন সলভ কৰিব বিচাৰো। তো জেনেৰেশ্যনত জেনেৰেশ্যন 1 বুলি আমি কাক ধৰিম? যিয়ে সকলো সৰ্বপ্ৰথমতে এইটো মানি লওক, মই যি আছো চেল্ফ, যিয়ে নেকি মেথছটো সলভ কৰিব বা যি এক্সামিনাৰ যি কুৱেশ্যনটো পঢ়িব, মই সকলো সময়ত জেনেৰেশ্যন 3 আহিম। এতিয়া হওক জেনেৰেশ্যন 1ত কোনে আহি আছে? গ্ৰেণ্ডফাদাৰ, গ্ৰেণ্ডমাদাৰ, মেটাৰ্নেল গ্ৰেণ্ডফাদাৰ, মেটাৰ্নেল গ্ৰেণ্ডমাদাৰ, এইবোৰ হ'ল জেনেৰেশ্যন 1ত আহিব। জেনেৰেশ্যন 2 মানে মোৰ যি মাদাৰ ফাদাৰ, মাদাৰ ইন ল, ফাদাৰ ইন ল, ডেট আংকল আণ্টি, চ' এওঁবোৰকে হ'ব জেনেৰেশ্যন 2। জেনেৰেশ্যন 3 কোনে আহিব? মই যি প্ৰথমতে কৈছো মই হ'ব জেনেৰেশ্যন 3। আৰু মোৰ যদি জেনেৰেশ্যন 3 হয় মোৰ লগত আৰু কোনে আহিব? মোৰ সমান বয়সী মোৰ চিষ্টাৰ হ'ব, চিষ্টাৰ ইন ল, ব্ৰাদাৰ, ব্ৰাদাৰ ইন ল, মোৰ কাজিনছ, হাজবেণ্ড অৰ ৱাইফ, এওঁলোক সকলোৱে আমি জেনেৰেশ্যন 3 ৰাখিম। আৰু জেনেৰেশ্যন 4 মানে আমাৰ নেক্সট জেনেৰেশ্যন কি কি হ'ব পাৰে? সন হ'ব পাৰে, ডটাৰ হ'ব পাৰে, সন ইন ল হ'ব পাৰে, ডটাৰ ইন ল হ'ব পাৰে, এওঁলোকে হ'ব জেনেৰেশ্যন 4। জেনেৰেশ্যন 5 কোনে আহিব? গ্ৰেণ্ডসন, গ্ৰেণ্ড ডটাৰ, মোৰ যি গ্ৰেণ্ডসন হ'ব গ্ৰেণ্ড ডটাৰ। আৰু লাষ্ট যিটো জেনেৰেশ্যন আমি জানিবলৈ আছে জেনেৰেশ্যন 6, এওঁলোকৰ মোৰ গ্ৰেট গ্ৰেণ্ডসন আৰু গ্ৰেট গ্ৰেণ্ড ডটাৰ, মানে মোৰ গ্ৰেণ্ডসন তাৰ ল'ৰা ছোৱালী, এও হ'ব জেনেৰেশ্যন 6। আৰু এটা কথা মনত ৰাখিব, আজিৰ পৰা ব্লাড ৰিলেশ্যনত ডায়েগ্ৰাম ড্ৰ কৰিবলৈ জানিব লাগিব, যিটো নেকি মই শিকাবলৈ গৈ আছো। যিমানবোৰ মেল ৰিলেশ্যন হ'ব সকলোকে আমি প্লাছ দি ডিনোট কৰিম, মেল মানে প্লাছ, আৰু যিমানবোৰ ফিমেল ৰিলেশ্যন হ'ব সকলোকে আমি মাইনাছেৰে ডিনোট কৰিম। এইটোতো মাষ্ট বি মনত ৰাখিবলৈ। মই আজিৰ পৰা মেল আৰু ফিমেল বেলেগ বেলেগকে নিলিখো, প্লাছ চালে বুজিব লাগিব মেল, মাইনাছ চালে বুজিব লাগিব ফিমেল। আৰু এতিয়া যিটো মেইন কনচেপ্ট ব্লাড ৰিলেশ্যনত যিমানবোৰ সম্পৰ্ক দিয়া থাকিব ইয়াক ডায়েগ্ৰামিকেলি আপুনি কেনেকে ৰিপ্ৰেজেন্ট কৰিব এইটো জানিবলৈ শিকিবলৈ আছে। বলক আমি কেনেকে ডায়েগ্ৰাম ৰিপ্ৰেজেন্ট কৰিব পাৰোঁ। এতিয়া চাব ইম্পৰ্টেণ্ট নোটেশ্যন কিছুমান ডিছকাশ্যন কৰিবলৈ আছে। যেনেকৈ মই অলৰেডি ক'লো মেলৰ ক্ষেত্ৰত মই প্লাছ দিম আৰু ফিমেলৰ ক্ষেত্ৰত মই মাইনাছ দিম। এতিয়া যদি হাজবেণ্ড আৰু ৱাইফ ৰিপ্ৰেজেন্ট কৰিবলৈ হয়, হাজবেণ্ডক প্লাছ দিম, ৱাইফক মই মাইনাছ দিম, কিন্তু এনেকুৱা চিধা চিধি লিখিম উইথ এৰ' চাইন। কাৰণ কি?
সিধা সিধি লিখাৰ কাৰণ এটাই হ'ব হাজবেণ্ড আৰু ৱাইফ সেম জেনাৰেশনত হ'ব ৱাইফৰ কাৰণ ফিমেল মাইনাস হাজবেণ্ডৰ মেল প্লাস বাস এতিয়া যদি মই ব্ৰাদাৰ আৰু ব্ৰাদাৰ দুটা ভাইৰ ৰিলেশন বুজাবলৈ বিচাৰো দুটাকে মই প্লাস দিম আৰু দুই ভাই মানে কি সেম জেনারেশনত আহি আছে তো এইটো কাৰণে সিধা সিধি বহাম কিন্তু এবাৰ এৰো নিদিও এৰো দিয়াৰ লগে লগে বুজি পাব এইটো ফিমেল আৰু হাজবেণ্ড আৰু ৱাইফৰ কথা কোৱা হৈছে ব্ৰাদাৰ আৰু সিস্টাৰৰ ক্ষেত্ৰত সেম জেনারেশন তো সিধাকে লিখিম কিন্তু এনেকুৱা ডাইৰেক্ট বুজাম যদি সিস্টার আৰু সিস্টার হয় এনেকা মাইনাস আৰু মাইনাস যদি ফাদার প্লাস হ'ব লগতে মোৰ ৰিলেশন মই যদি লৰা হওঁ তেনেহলে ময়ো প্লাছত আহিম কিন্তু এনেকুৱা ডিফাৰেন্সত আহিব মানে ফাদাৰক মই ওপৰত ৰাখিম যিমান জেনারেশন মই আগত যাম সিমান ওপৰত দিম জেনারেশন যিমান তললৈ আহিব ইমান আমি তলতেই মানে সেলফ ইয়াতে যদি মই আছো মই এজন মেল মোৰ ফাদাৰক মই ওপৰত দিম একেখিনি কনসেপ্ট মই যদি মোক মাদাৰক ডিনোট কৰিব বিচাৰো মাদাৰ মানে ফিমেল মাইনাসত আহিব মই লিখি দিলো মাদাৰ যেহেতু মোৰ লগত ৰিলেশন মই তলত আহিম এইটো সেলফ সেম কেস আঙ্কল আৰু আন্টৰ ক্ষেত্ৰতো হ'ব এতিয়া যদি মই গ্ৰান্ডফাদাৰ বুজাব বিচাৰো ইয়াৰ ওপৰত আৰু এটা প্লাস আহি যাব সাপোজ গ্ৰান্ডফাদাৰ লগতে যদি মই গ্ৰান্ডমাদাৰ বুজাবলৈ বিচাৰো গ্ৰান্ডমাদাৰক মই ইয়াৰ লগত দিম কাৰণ গ্ৰান্ডমাদাৰ আৰু গ্ৰান্ডফাদাৰ সেম জেনারেশনত আহিব মই এনেকে দিব পাৰো গ্ৰান্ডমাদাৰ এটা মাইনাস দি সেম জেনারেশন আৰু মতকে এক জেনারেশন দুই জেনারেশন ওপৰত আছে কাৰণ মই থাৰ্ড জেনারেশন অলস কৈছো সেকেন্ড জেনারেশন মোৰ মাদাৰ আৰু ফাদাৰ আৰু ফাৰ্স্ট জেনারেশন মোৰ গ্ৰান্ডফাদাৰ গ্ৰান্ডমাদাৰ সো এইটো হল টি ডায়াগ্ৰামৰ বেসিক আইডিয়া যেটো নেকি আপোনালোকৰ জানিবলৈ আছে যদি আপুনি ব্লাড ৰিলেশনৰ কোৱেশ্চন ইজিলি সলভ কৰিব বিচাৰিছে কাৰণ উইদাউট দিস ডায়াগ্ৰাম আপুনি গোটেই ম্যাথছকো কনফিউজ কৰিব এতিয়া চাব প্ৰতিটো ম্যাথছক মই কিমান সহজে মই ডায়াগ্ৰামত ৰিপ্ৰেজেন্ট কৰিম আৰু কিমান সহজে মই কোৱেশ্চনবোৰ সলভ কৰিম হাৰ্ডলি ইট উইল টেক 5 to 10 সেকেন্ড চাব কি কৈছে প্ৰথমটো কোৱেশ্চনে চাব pointing to a boy a lady said his mother is the only daughter of my mother how is the lady related to the boy sabo boy to যেহেতু boy কৈছে প্লাসত আহিব মই ইয়াতে লিখি ললো boy his mother তেখেতৰ মাদাৰৰ কথা কোৱা হৈছে তেখেতৰ মাদাৰ is the only daughter এই মাদাৰৰ কাৰবা ডটাৰ মাই মাদাৰৰ তাৰমানে আৰু এজন মাদাৰৰ কথা কোৱা হৈছে যেটো নেকি আমি ইয়াতে গ্র্যান্ড মাদার আহি যাব how is the lady related to the boy কৈছে লেডি jo তার মানে কি আলটিমেটলি চাব বয়ৰ মা is the only daughter of my mother মোৰ মাদাৰৰ ডটাৰ ইয়াতে ক্লিয়াৰলি বুজাইছে গ্র্যান্ড মাদাৰৰ ডটাৰটো কোন এইজন আৰু এইজন কেনেকৈ বয়টোৰ লগত ৰিলেটেড হ'ব তাৰ মানে কি আলটিমেটলি এই ইয়াতে যিজন আছে তেখেতে এই লেডিটো আৰু যেহেতু এক জেনারেশন ওপৰত আছে এও বয় আৰু ইয়াৰ এক জেনারেশন ওপৰত মানে কি ফাদাৰ আৰু মাদাৰ হ'ব পাৰে যেহেতু জেন্ডাৰ নেগেটিভত ডিনাইড হৈছে ডিফাইন হৈছে মাইনাসত বুজাই আছে তাৰ মানে কি অটোমেটিক্যালি মই ক'ব পাৰো এইজন কি হ'ব আলটিমেটলি মাদাৰ দ্যাট মিন্স অপশন নাম্বার এ এইটো কোশ্চেন SSC CPA 2014 ত আহা কোশ্চেন গতিকে সিম্পলি ক্যালকুলেশন মই কি চালো ডায়াগ্ৰামটো ড্ৰ কৰিলে কিমান ইজিলি আহি যায় চাব বয় আছে বয়ৰ লগত ৰিলেটেড হিজ মাদাৰ is the only daughter of grandmother बस ultimately ता माने की तेखेटर daughter ultimately এই relation to কোন lady জন that means what lady is the mother of the boy very simple বলক আৰু এটা কোশ্চেন আছে সব আৰু এটা কোশ্চেন ডিসকাশন কৰিবলৈ ওলাইছো কি কৈছে a mother is the sister of b এটা এটাকে লাইন পঢ়িম আৰু ডায়াগ্ৰাম ড্ৰ কৰিম চাব a's mother a প্ৰথম কথা a বা b জি দিয়া আছে মই কিন্তু জেন্ডাৰ নাজানো দি মই সিম্পলি a লিখিলো a's mother এর মাদার মানে কি আর উপৰৰ জেনারেশনত যাব আৰু মাদাৰ যেহেতু কোৱা হৈছে তাৰ মানে নেগেটিভত আহিব
A's mother is the sister of B. Our mother is the sister of whom? B. এটা B is female না male মই নাজানো, big B নিচিনাকে ৰাখিলো, ইয়াতে মই লিখি দিলো mother. And daughter of C. A's mother is the daughter of C. C daughter. C ও মই নাজানো male না female, অকল C বুলি লিখিলো. S is the daughter of B. S is the daughter of B. B daughter মানে কি হ'ব? ইয়াতে আহিব S, daughter কৈ আছে মানে কি? Female. Okay. S is the daughter of B and sister of D. এই S আকৌ sister কাৰ? D. D ৰ gender কৈ দিয়া নাই. How C related to D? এই C টো D ৰ লগত কেনেকে ৰিলেশ্যন হ'ব, মানে এইটো ৰিলেশ্যন ওলাব লাগে. সৰ্বপ্ৰথম চাওক, এইটো তো সেম জেনাৰেশ্যন হয়, ইয়াৰ এক জেনাৰেশ্যন মানে কি মাদাৰ, আৰু মাদাৰৰ ভাই বা ভন্টি যি হ'ব আঙ্কেল বা আন্টি হ'ব, তার আগৰ জেনারেশন গলে কি গ্র্যান্ডফাদার বা গ্র্যান্ডমাদারের জেনারেশন পৌঁছলো. সেলফ অলওয়েজ আই সেড থার্ড জেনারেশন, তার উপরে জেনারেশন 2, আৰু তার আগৰটো হ'ব জেনারেশন 1, যেটো নাকি গ্র্যান্ডফাদার গ্র্যান্ডমাদারের জেনারেশন. তার মানে এই সি টু ডির লগত যেটো রিলেশন হ'ব গ্র্যান্ডফাদার বা গ্র্যান্ডমাদার হ'ব. যেহেতু সির কোনো জেন্ডার ডিফাইন নাই, একে কনি কথা ডিরও জেন্ডার ডিফাইন নাই, তো গ্র্যান্ডফাদারও হ'ব পাৰে, ফাদারও হ'ব পাৰে, যেটো নাকি কৈ আছে নাম্বার ডি এ, যে গ্র্যান্ডফাদার অর গ্র্যান্ড. হোপ ইউ লাইক দ্য ভিডিও. বলক আগবাৰো আৰু এটা কোশ্চেন চাম. সব কোশ্চেন নাম্বার 3 এ কি কৈছে? পয়েন্টিং টু এ বয় ইন এ ফটোগ্রাফ, এটা ফটোগ্রাফৰ ফালে চাই কিনে কৈছে, এই ওমেন ইজ সেড his brother father is the only son of my grandfather. আচ্ছা, প্ৰথম কথাটো এটা ওমেন, ওমেন মানে কি মাইনাছত আহিব, মই ডাব্লিউ দি বুজাই দিম. পয়েন্টিং টু এ বয়, তেখেতে এটা বয় লৰাৰ ফালে চাই কিনে কৈছে হিজ ব্ৰাদাৰ, লৰাটোৰ ব্ৰাদাৰ, ব্ৰাদাৰ মানে এনেকুৱা হিজ ব্ৰাদাৰ্স ফাদাৰ, ব্ৰাদাৰৰ ফাদাৰ, ফাদার মানে আকৌ প্লাসে আহিব কিন্তু এক জেনারেশন উপৰত আহিব. ওকে, হিজ ব্রাদার ফাদার ইজ দ্য অনলি সন, ব্রাদাৰৰ ফাদার ইজ দ্য অনলি সন অফ মাই গ্র্যান্ডফাদার, গ্র্যান্ডফাদাৰৰ অনলি সন, তাৰ মানে আৰু এটা জেনারেশন উপৰত যাও. হাউ ইজ দ্য ওমেন ৰিলেটেড টু দ্য বয়, তাৰ মানে এই ওমেনটো এই বয়টোৰ লগত কেনেকে ৰিলেশ্যন, দ্যাট মিন্স চাব সিম্পল কথা, তেখেতে কৈ আছে মোৰ গ্র্যান্ডফাদার, তার মানে কি এই ওমেনৰ গ্র্যান্ডফাদার কোন? এইজন, আৰু তেখেতৰে ফাদার, ফাদাৰৰ ল'ৰা, ল'ৰাৰ ভাই, আৰু সেম জেনারেশনত আহি আছে মানে কি আলটিমেটলি এটো কি ৰিলেশ্যন বুজাব, ভাই আৰু ভন্টি ৰিলেশ্যন. তাৰ মানে ওমেনজন এই ল'ৰাটোৰ লগত কেনেকে ৰিলেটেড, সিম্পলি সে the woman is the mother of the. So option number C would be the correct answer. Hope you like the video. আৰু যদি আপোনালোকে বিচাৰে আৰু আমি ভিডিও আনি থাকো তেনেহলে আপোনালোকে নিশ্চয় আমাক লাইক শেয়াৰ কৰিব, কমেন্ট কৰিব, আৰু আমি সেকেন্ড পাৰ্টত আৰু বহু কেইটা কোৱেশ্চন ডিসকাশন কৰিম, প্ৰিভিয়াস ইয়াৰ কোৱেশ্চন ডিসকাশন কৰিম, যেটো নেকি আপোনালোকৰ এক্সামিনেশনৰ কাৰণে বৰ হেল্পফুল হ'ব. সো আজিৰ কাৰণে আমি ইয়াতে সামৰিলো. হোপ ইউ লাইক the video. Thank you so much.